মৰিগাঁৱত আছে আমাৰ পুৰণা ঘৰটো, ইয়াত ককাই আহিছিলে। কিমান বছৰ হল? দহ বছৰ মান হব। মাটি চাটি এতিয়া ককায়েকে জানে, মই নাজানো। সংগঠন আৰু বিভিন্ন প্ৰতিবাদ ধৰ্ণা প্ৰতিবাদৰ পিছতে এইদৰে তেওঁলোকে ঘৰসমূহ খালি কৰিছে আৰু নিজৰ ঘৰ বস্তুসমূহ লৈ গৈছে নিজ নিজ ঠাইলৈ। দেখুৱাইছোঁ কংগ্ৰেছ যিখন গাহৰি সকলে কিদৰে আচলতে ডিঙৰীয়া ক'ত লৈ যাব বস্তুবিলাক, ক'ত লৈ যাব, ক'লৈ যাব এতিয়া বস্তুবিলাক? আপোনালোকে ইয়াতে ক'ত আছিলে? দেখুৱাইছোঁ পৰা আঁতৰি গৈছে আৰু অসমসমূহ আছিলে আচলতে ট্ৰাইবেল বেলকাম মৰিগাঁৱত আছে আমাৰ পুৰণা ঘৰটো, ইয়াত ককাই আহিছিলে। কিমান বছৰ হল? দহ বছৰ মান হব। দহ বছৰ আগতে ইয়াতে মানে মাটিখিনি ক'ৰ পৰা কিনিছিল? মাটি চাটি এতিয়া ককায়েকে জানে, মই নাজানো। সংগঠন আৰু বিভিন্ন প্ৰতিবাদ ধৰ্ণা প্ৰতিবাদৰ পিছতে এইদৰে তেওঁলোকে ঘৰসমূহ খালি কৰিছে আৰু নিজৰ ঘৰ বস্তুসমূহ লৈ গৈছে নিজ নিজ ঠাইলৈ। দেখুৱাইছোঁ কংগ্ৰেছ যিখন গাহৰি সকলে কিদৰে আচলতে ডিঙৰীয়া ক'ত লৈ যাব বস্তুবিলাক, ক'ত লৈ যাব, ক'লৈ যাব এতিয়া বস্তুবিলাক? আপোনালোকে ইয়াতে ক'ত আছিলে? দেখুৱাইছোঁ পৰা আঁতৰি গৈছে আৰু অসমসমূহ আছিলে আচলতে ট্ৰাইবেল বেলকাম সংগঠন আৰু বিভিন্ন প্ৰতিবাদ ধৰ্ণা প্ৰতিবাদৰ পিছতে এইদৰে তেওঁলোকে ঘৰসমূহ খালি কৰিছে আৰু নিজৰ ঘৰ বস্তুসমূহ লৈ গৈছে নিজ নিজ ঠাইলৈ। দেখুৱাইছোঁ কংগ্ৰেছ যিখন গাহৰি সকলে কিদৰে আচলতে ডিঙৰীয়া ক'ত লৈ যাব বস্তুবিলাক, ক'ত লৈ যাব, ক'লৈ যাব এতিয়া বস্তুবিলাক? আপোনালোকে ইয়াতে ক'ত আছিলে? দেখুৱাইছোঁ ঘৰৰ পৰা আঁতৰি গৈছে আৰু অসমসমূহ আছিলে আচলতে ট্ৰাইবেল বেলকাম আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।